ৰাজ্যৰ সৰ্বত্ৰ কলাপোকৰ বিভীষিকা। য'তেই কলাপোক ওলাইছে তাতে নামিছে আতংক। কিয়নো কলাপোকৰ এই উপদ্ৰব হলিউডি ছবিত দেখুৱাৰ দৰেই ভয়ংকৰ। ৰাতিটোৰ ভিতৰতে জাক পাতি আহে লাখ লাখ কলাপোক। মহানগৰীৰ মালিগাঁওৰ কল্যাণ নগৰতো অচিনাকি কলা বৰণৰ পোকৰ আতংক। কলিয়াবৰ, তেজপুৰ, মিছামাৰীৰ পিছত এইবাৰ মহানগৰীৰ সমীপতো আবিৰ্ভাব বেম্বো চিট বাগৰ। প্ৰায় এসপ্তাহ ধৰি এই কলাপোকে আতংকৰ সৃষ্টি কৰি আহিছে স্থানীয় লোকক। মালিগাঁও কল্যাণ নগৰত ৪-৫ ঘৰ মানুহৰ ঘৰত থাকিব নোৱাৰা অৱস্থা হৈছে। কলা বৰণৰ পোকৰ আতংকৰ ফলত ঘৰ এৰি বাহিৰত থাকিবলগীয়া অৱস্থা হৈছে গৃহস্থৰ। কণ কণ ল'ৰা ছোৱালীকে ধৰি শিশুসকলে দিনে নিশাই আঁঠুৱা ব্যৱহাৰ কৰি ঘৰত থাকিবলগীয়া হৈছে। এই সন্দৰ্ভত গৌশালা আৰক্ষী চকীত অৱগত কৰে ভুক্তভোগী ৰাইজে। ঘৰৰ পৰা ওলাই বাহিৰত বাস কৰিব লগা হৈছে, আশ্ৰয় শিবিৰ ল'ব লগা হৈছে। গতিকে এনেকুৱা হ'লেতো আমাৰ ভৱিষ্যত দিগদাৰ আছে। সরকারে কোনো ব্যবস্থা লওয়া নাই। স্থানীয় বিধায়কক আমি হোয়াটসঅ্যাপ করে পঠাইছো এই পোকাবোৰ, যাতে কিবা এটা উপায় করে দিয়ক। আমার ইয়াতে নহলে মানুষ থকার অবস্থা নাইকিয়া হবে। দেখা পাইছে এই বাচ্চা কোন লড়া ছোৱালী ইয়াতে আছে, কোন লড়া ছোৱালী আছে, ডাঙৰটো আছেই, কোন লড়া ছোৱালীবিলাকে কেনেকে কি কৰিব তাৰ উপায় নোহোৱা হৈ গৈছে। গতিকে পুনৰবাৰ অনুৰোধ কৰিছো, সোনকালে ইয়াৰ পৰিত্ৰাণ কৰাৰ উপায় এটা কৰি দিয়ক। আৰক্ষীয়ে বন বিভাগৰ লোকক খবৰ দিয়া। বন বিভাগে আহি অঞ্চলটো পৰিদৰ্শন কৰে। অভিযোগ অনুসৰি বন বিভাগৰ লোকে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই, বৰঞ্চ দিনে দিনে বৃদ্ধি পাইছে এই পোকৰ সংখ্যা। মূলতঃ বাঁহ ফুলৰ বাবে প্ৰজনন বৃদ্ধি পোৱা এই পোকবিধৰ উপদ্ৰৱৰ পৰা কিদৰে সাৰিব পাৰি তাৰ কোনো উপায় উলিয়াব পৰা নাই কৃষি বিভাগেও। দক্ষিণ কামৰূপৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট, নিউজ ১৮ অফ নৰ্থ ইষ্ট। ৰাজ্যৰ সৰ্বত্ৰ কলাপোকৰ বিভীষিকা। য'তেই কলাপোক ওলাইছে তাতে নামিছে আতংক। কিয়নো কলাপোকৰ এই উপদ্ৰৱ হলিউডি ছবিত দেখুৱাৰ দৰেই ভয়ংকৰ। ৰাতিটোৰ ভিতৰতে জাক পাতি আহে লাখ লাখ কলাপোক। মহানগৰীৰ মালিগাঁওৰ কল্যাণ নগৰতো অচিনাকি কলা বৰণৰ পোকৰ আতংক। কলিয়াবৰ, তেজপুৰ, মিছামাৰীৰ পিছত এইবাৰ মহানগৰীৰ সমীপতো আবিৰ্ভাৱ বেম্বো চিট বাগৰ। প্ৰায় এসপ্তাহ ধৰি এই কলাপোকে আতংকৰ সৃষ্টি কৰি আহিছে স্থানীয় লোকক। মালিগাঁও কল্যাণ নগৰত ৪-৫ ঘৰ মানুহৰ ঘৰত থাকিব নোৱাৰা অৱস্থা হৈছে। কলা বৰণৰ পোকৰ আতংকৰ ফলত ঘৰ এৰি বাহিৰত থাকিবলগীয়া অৱস্থা হৈছে গৃহস্থৰ। কণ কণ ল'ৰা ছোৱালীকে ধৰি শিশুসকলে দিনে নিশাই আঁঠুৱা ব্যৱহাৰ কৰি ঘৰত থাকিবলগীয়া হৈছে। এই সন্দৰ্ভত গৌশালা আৰক্ষী চকীত অৱগত কৰে ভুক্তভোগী ৰাইজে। ঘৰৰ পৰা ওলাই বাহিৰত বাস কৰিব লগা হৈছে, আশ্ৰয় শিবিৰ ল'ব লগা হৈছে। গতিকে এনেকুৱা হ'লেতো আমাৰ ভৱিষ্যত দিগদাৰ আছে। চৰকাৰে কোনো ব্যৱস্থা লোৱা নাই। স্থানীয় বিধায়কক আমি হোৱাটছআপ কৰি পঠাইছো এই পোকাবোৰ, যাতে কিবা এটা উপায় কৰি দিয়ক। আমাৰ ইয়াতে নহ'লে মানুহ থকাৰ অৱস্থা নাইকিয়া হ'ব। দেখা পাইছে এই বাচ্চা কোন ল'ৰা ছোৱালী ইয়াতে আছে, কোন ল'ৰা ছোৱালী আছে, ডাঙৰটো আছেই, কোন ল'ৰা ছোৱালীবিলাকে কেনেকে কি কৰিব তাৰ উপায় নোহোৱা হৈ গৈছে। গতিকে পুনৰবাৰ অনুৰোধ কৰিছো, সোনকালে ইয়াৰ পৰিত্ৰাণ কৰাৰ উপায় এটা কৰি দিয়ক। আৰক্ষীয়ে বন বিভাগৰ লোকক খবৰ দিয়া। বন বিভাগে আহি অঞ্চলটো পৰিদৰ্শন কৰে। অভিযোগ অনুসৰি বন বিভাগৰ লোকে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই, বৰঞ্চ দিনে দিনে বৃদ্ধি পাইছে এই পোকৰ সংখ্যা। মূলতঃ বাঁহ ফুলৰ বাবে প্ৰজনন বৃদ্ধি পোৱা এই পোকবিধৰ উপদ্ৰৱৰ পৰা কিদৰে সাৰিব পাৰি তাৰ কোনো উপায় উলিয়াব পৰা নাই কৃষি বিভাগেও। দক্ষিণ কামৰূপৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট, নিউজ ১৮ অফ নৰ্থ ইষ্ট।